আজি আমাৰ নামতিয়ালি এম পি এছ চিত আপুনি আহিছে, আপোনাক বহুত বহুত আমি ৱেলকাম কৰিছোঁ। আপুনি আজি কোভিড ভেকচিন আপুনি প্ৰথম লৈছে, আপুনি ফাৰ্ষ্ট পাৰ্চন হয় আজি লোৱা, আপুনি কেনেকুৱা পালে অকণমান এক্সপিৰিয়েঞ্চটো আমাৰ আগত শ্বেয়াৰ কৰিব নেকি? হয় হয়, আপোনালোকক মই অশেষ ধন্যবাদ বুলি ক'ব খোজোঁ, কিয়নো মোক প্ৰথমতে ভেকচিনটো দিয়াৰ সুবিধাটো দিলে। আই ফিল মাইছেল্ফ ভেৰি মাছ প্ৰাউড টু টেক দ্য ইনজেকশ্যন ফৰ দ্য ফাৰ্ষ্ট টাইম। এণ্ড বেজি লোৱাৰ আগতে মোৰ যেনেকৈ যিখিনি ক'ভিড প্ৰট'কল সেইখিনি খুব ধুনীয়াকৈ মেইনটেইন কৰা হৈছে, ইয়াত চেনিটাইজেশ্যন কৰা হৈছে ধুনীয়াকৈ, তাৰপিছতে মোৰ যিখিনি ডকুমেণ্ট আছে, ফটো ডকুমেণ্ট, সেইখিনি ধুনীয়াকৈ তেওঁলোকে চেক কৰিছে। তাৰপিছত এগৰাকী খুব এক্সপিৰিয়েঞ্চ ছিষ্টাৰে মোক এটা চেনিটাইজ ধুনীয়া ৰুমত মোক ভেকচিন দিলে। মই একো গমেই নাপালোঁ সঁচা কথা ক'বলৈ গ'লে। তাৰপিছতে মোক যিটো ৰুমত আনি অবজাৰ্ভেশ্যন ৰুমত ৰাখিলে, সেই ৰুমটোৰ পৰিৱেশো বিৰাট ধুনীয়া আছিলে। আৰু মই ইচ্ছা কৰোঁ যে আপোনালোকে এই কামটো খুব ধুনীয়াকৈ সম্পন্ন কৰক। থেংক ইউ ছাৰ, থেংক ইউ ছাৰ।